নমস্কাৰ এসকে handlon চেনেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিও মই আপোনালোকৰ ওচৰত খুবেই ধুনীয়া ধুনীয়া বোৱা কালেকশ্যন লৈ আহিছো। এয়া চাব একেবাৰে কম প্ৰাইজৰ হয়, কাপোৰখিনি বোৱা কাপোৰে হয়। এয়া চাব পাৰে খুব ধুনীয়া হয়, একেবাৰে সিম্পল হয় কাপোৰখিনি। আৰু যদি আপোনালোকৰ কালেকশ্যনখিনি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট ৰাখিব আৰু মোক হোৱাটছআপ কৰি দিব। এয়া চাব পাৰে খুব ধুনীয়া হয়, তিনিটা কালাৰত পাব, আপোনারা ৰেড কালাৰত পাব। এয়া চাব খুব ধুনীয়াকৈ বনোৱা আছে, কিন্তু ইয়াত আমাৰ ব্লাউজ পিস নাপাব। এয়া চাব মই আপোনালোকক কাপোৰখিনি খুলি দেখুৱাম এযোৰ এযোৰকৈ, আৰু যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বটটো ৰাখি আপোনালোকে হোৱাটছআপ কৰি দিব। আৰু এটা কথা জনাই থওঁ, যদি আপোনালোকে কোনোবা অকণমান বেছি শকত হয় তেনেহলে আপোনালোকে কন্টেক্ট নকৰিব, কাৰণ বেছি শকত হলে অকণমান অসুবিধা হয়, অকণমান সৰু হয় কাপোৰখিনি। এয়া চাব আঁচলৰ ডিজাইনটো খুব ধুনীয়াকৈ কেজ বসা ডিজাইনত দিয়া আছে। আঁচলটো থাকিব এইখিনি আৰু পাৰীটো থাকিব আমাৰ গ্ৰীণ কালাৰত। এয়া চাব এইখন থাকিব চাদৰ, খুব ধুনীয়া হয়, মাজত খুব ধুনীয়াকৈ ৰিলেক্স আৰু কেজ বসা দিয়া আছে। এয়া চাব বোৱা যোৰা হয়, খুবেই মৰম লগা যোৰা হয়। এইখন থাকিব মেখেলা, বহলটো চাব মেখেলাখন, এইখন খুব ধুনীয়া হয় মেখেলাখন, গ্ৰীণ কালাৰত থাকিব। আৰু এই যোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 680 টকা, মাত্ৰ 680, 680 টকাত আপোনালোকে এটা খুব ধুনীয়া একেবাৰে সিম্পল হয় যদিও যোৰাটো খুবেই মৰম লগা যোৰা হয়। মাত্ৰ 680 টকাত আপোনালোকে শিপিং ফ্ৰী হিচাপত এই যোৰাটো ল'ব পাৰিব। 680 টকাত এটা খুব ধুনীয়া বোৱা যোৰা আপোনালোকে পাই আছে। যদি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট ৰাখি মোক হোৱাটছআপ কৰিব। এইখন থাকিব চাদৰ, কালাৰটো খুব ধুনীয়া হয়, পাৰীটো চাব খুব ধুনীয়া হয়, আৰু মাজত খুব ধুনীয়াকৈ কেজ বসা আছে। এইটো আঁচল থাকিব, এইটো আঁচলৰ ভাগ থাকিব খুবেই সুন্দৰ। এয়া থাকিব, এইখন আহিব চাদৰ, বহলটো চাব আপোনালোকে, এয়া বহলটো থাকিব এইখিনি, এইখন চাদৰ হ'ব। তাৰ পিছত এইখন থাকিব মেখেলা, এইখন থাকিব মেখেলা, মাত্ৰ 680, 680 টকাত এটা খুব ধুনীয়া বোৱা যোৰা আপোনালোকে পাই আছে। যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে ল'ব পাৰিব মাত্ৰ 680 টকা। তাৰ পিছত এটা ৰেড কালাৰত পাব, এইটো চাব পাৰে। আঁচলৰ ডিজাইনটো থাকিব এইখিনি, পাৰীটো থাকিব আমাৰ ৰেড কালাৰত। আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই, সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। এয়া চাব, আৰু মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়াপুথিমাৰি হয়। আৰু যদি মোৰ ওচৰৰ পৰা চাই আছে বা নতুবা যদি কোনোবা মোৰ দোকানত আহিও ল'ব বিচাৰে চাই মেলি, তেনেহলে দোকানৰ পৰা কাপোৰখিনি ল'ব পাৰিব। এয়া থাকিব ৰেড কালাৰত পাৰি, খুব ধুনীয়া হয়। আৰু এইখন থাকিব মেখেলা, এইখন থাকিব মেখেলা, চাব পাৰে খুব ধুনীয়াকৈ কেজ বসা ডিজাইনত দিয়া আছে। এয়া চাব খুবেই মৰম লগা আৰু সৰু সৰুকৈ ৰিলেক্স দিয়া আছে। এইখন থাকিব মেখেলা। যদি এইটো যোৰাও আপোনালোকৰ পছন্দৰ ভিতৰত পৰে এইটো যোৰাও ল'ব পাৰিব মাত্ৰ 680, মাত্ৰ 680ত আপোনালোকে এইটো যোৰা লাভ কৰিব পাৰিব। আজি এইখিনি কালেকশ্যনে মই আপোনালোকৰ ওচৰত লৈ আহিছিলোঁ। যদি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট ৰাখিব যিযোৰ কাপোৰ আপোনালোকৰ পছন্দ হয়। আৰু হোৱাটছআপ নাম্বাৰটো মই স্ক্ৰীনত দিয়া থাকিব 9859731956। আপোনালোকে সেই নাম্বাৰত যোগাযোগ কৰিব পাৰিব, ফোনো কৰিব পাৰিব, নতুবা আপোনালোকে হোৱাটছআপ কৰি দিব। আৰু আজি এই ভিডিঅ'টোৰ পৰা মই আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ। নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে নমস্কাৰ।